গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা ন'টিফিকেশ্যন আহিছে সকলো ডিগ্ৰী কলেজলৈ আৰু তাৰমানে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিমানবোৰ ডিগ্ৰী কলেজ আছে সকলোবোৰ কলেজলৈ আৰু টি ডি চিত থাৰ্ড ছেমেষ্টাৰ পঢ়ি থকা সকলো ছাত্ৰ ছাত্ৰীলৈ তাকে আজি ভিডিঅ'টিত চমুকৈ তোমালোকক জনাওঁ বুলি ভাবিছোঁ তাৰ কাৰণে উলিয়াইছোঁ মই গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট পেজ এইটো এটা আৰু এইখন চোৱা জাননী ইনফৰমেচন ৰিগাৰ্ডিং জেনেৰেল ডিগ্ৰী কলেজ ইছ এফিলেটেড টু গুৱাহাটী ইউনিভাৰ্চিটি এণ্ড ডেৰ টিচাৰ্ছ এইটো কলেজসমূহলৈ আৰু এইখন ন'টিছ তোমালোক সকলো ছাত্ৰ ছাত্ৰীলৈ যিবোৰে নেকি টি ডি চি ছেমিষ্টাৰ থাৰ্ডত পঢ়ি আছা প্ৰভাইডিং ডিটেইলছ অফ স্কিল এনহেঞ্চমেণ্ট ক'ৰ্চেছ ফৰ টি ডি চি ছেমিষ্টাৰ থাৰ্ড ত' এই দুখন ন'টিফিকেশ্যন পোন প্ৰথমতে মই তোমালোকক দুখনৰ ভিতৰত এইখন দেখুৱাওঁ এইখন হৈছে জাননী ন'টিফিকেশ্যন সকলোবোৰ ডিগ্ৰী কলেজলৈ আৰু ইয়াত চোৱা লিখা আছে টু অল দ্য প্ৰিন্সিপালছ জেনেৰেল ডিগ্ৰী কলেজেছ এফিলিয়েটেড টু গুৱাহাটী ইউনিভাৰ্চিটি আৰু ইয়াত উল্লেখ কৰা আছে কি চোৱা যে সকলোবোৰ ডিগ্ৰী কলেজ অসমত যিমানবোৰ আছে গুৱাহাটী ইউনিভাৰ্ছিটিৰ আণ্ডাৰত সকলোবোৰ ডিগ্ৰী কলেজে নিজৰ নিজৰ কলেজৰ বিষয়ে ডিটেইলছ অকণমান জমা দিব লাগে গুৱাহাটী ইউনিভাৰ্চিটিত অৱশ্যে তোমালোক ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এইটো এইখন ন'টিফিকেশ্যন নহয় কিন্তু কোনোবা শিক্ষক জড়িত হৈ থাকিব পাৰে সেইকাৰণেহে এইখন মই একেলগে দি দিছোঁ আৰু তলত এটা ফৰ্মেট দি আছে সেই ফৰ্মেটটো মতে ফিল আপ কৰি দিব লাগে কলেজসমূহে গুৱাহাটী ইউনিভাৰ্চিটিত আৰু এইবোৰ এইখন হৈছে ফৰ্মেট ঠিকে আছে এতিয়া এই ন'টিফিকেশ্যনৰ লিংকটো মই মোৰ ভিডিঅ'টোত ডেছক্ৰিপশ্যনত দি দিছোঁ কোনোবা শিক্ষকে যদি চাই আছে লিংকটোত ক্লিক কৰিলে জাননীখন ডাউনলোড হৈ যাব তাৰপিছতে তোমালোক ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কি ন'টিছ আহিছে দেখুৱাওঁ আৰু ন'টিছখন হৈছে এইখন ইয়াত কি উল্লেখ আছে চোৱা প্ৰভাইডিং ডিটেইলছ অফ স্কিল এনহেঞ্চমেণ্ট কৰ্চেছ ফৰ টি ডি চি ছেমেষ্টাৰ থাৰ্ড জাননীখন অকণমান তোমালোকক জুম কৰি দেখুৱাইছোঁ ইয়াত উল্লেখ কৰা আছে চোৱা উইথ ৰেফাৰেঞ্চ টু দ্যা ছাবজেক্ট চাইটেড এব ইউ আৰ আৰ হিয়াৰ বাৰ ৰিকুৱেষ্টেড টু ফাৰ্ণ দ্য পেপাৰছ অফ স্কিল এনহেঞ্চমেণ্ট ক'ৰ্ছেছ ছাবজেক্ট ৱাইজ বিং টট ইন ইউৰ কলেজ ইন দ্য পাৰফৰ্মা এজ এটাষ্ট হিয়াৰ উই থনঅৰ বিফৰ টুৱেণ্টি ফিফ জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ওৱান অৰ্থাৎ জানুৱাৰীৰ পঁচিছ তাৰিখৰ ভিতৰত ছাবজেক্ট ৱাইজ যিবোৰ ছাত্ৰ ছাত্ৰীৰ কৰ্চৰ ভিতৰত স্কিল এনহেঞ্চমেণ্ট কৰ্চ আছে সেই ক'ৰ্চটো স্কিল এনহেঞ্চমেণ্ট কোৰ্চৰ ওপৰত পেপাৰসমূহ জমা ল'ব দিছে সকলোবোৰ কলেজকে আৰু সেই কলেজসমূহে তোমালোক সকলোৰে স্কিল এনহেঞ্চমেণ্ট কোৰ্চৰ পেপাৰবোৰ জমা লৈ ইউনিভাৰ্চিটিত জমা দিব গতিকে তোমালোক বহুতৰে কাৰণে এইটো ইম্পৰ্টেণ্ট স্পেচিয়েলি যিখিনি থি ডি চি চেমিষ্টাৰ থাৰ্ডত পঢ়ি আছা স্কিল এনহেঞ্চমেণ্ট কৰ্চ যদি আছে তোমালোকে ইমিডিয়েট পঁচিছ তাৰিখৰ ভিতৰত জমা দিব লাগে তে আজি ভিডিঅ'টিত এইখিনি আছিলে এই জাননীখনৰ লিংকটো মই মোৰ ভিডিঅ'টিত ডেছক্ৰিপশ্যনত দি দিছোঁ তোমালোকক যাৰ যাৰ প্ৰয়োজন বোধ কৰা তোমালোকে ক্লিক কৰি ডাউনলোড কৰিব পাৰিবা আজি ভিডিঅ'টোত এইখিনি আছিলে চমুকৈ বুজাবৰ কাৰণে নতুন এটি ইনফৰমেচন লৈ খুব সোনকালে তোমালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে মোক বিদায় দিয়া ধন্যবাদ